23 অক্টোবৰ জাগুনৰ হিমালয়া চাহ ফেক্টৰীৰ পৰা এটা সহস্ত উগ্ৰপন্থীৰ দলে অপহৰণ কৰি লৈ গৈছিল মহৰী গৌতম বসুমতাৰীক। এই অপহৰণৰ ঘটনাৰ 6টাকৈ দিন পাৰ হ'ল। পদূলিমুখত ৰৈ এইদৰেই এতিয়া সুমনীয়াকাঢ়ি পুত্ৰলৈ বাট চাইছে এই হাল বৃদ্ধ দম্পতীয়ে। যোৱা 6টা দিনে তেওঁলোকৰ পুত্ৰ গৌতমৰ কোনো সন্ধান নাই। কোনে অপহৰণ কৰি লৈ গ'ল তেওঁলোকৰ একমাত্ৰ পুত্ৰক? এই পৰ্যন্ত আলফা স্বাধীনেও স্বীকাৰ কৰা নাই গৌতমক অপহৰণ কৰাৰ। পিতৃ মাতৃ দুয়োৰে চকুত কেৱল চকুলো। যেনেকৈ অলপ ল'ৰাটো ভাল ভালকৈ ঘূৰাই আহিলেতো ভালেই আছিলে, আমাৰো এতিয়া মনটো শান্তি লগা নাই না, সেইকাৰণে আৰুনো কিনো ক'ম। যোনে লৈ গ'লে বিচাৰকেইটাহে ভাল ভালকৈ আপোনাৰবিলাকে হাত ঝৰি পেলাই মাঙিছোঁ, পঠাই দিলে ভাল আমাৰ ল'ৰাটোকে। আৰুনো কি ক'ম মেম, হয়তো একো বি ক'ব নোৱাৰে, আমি বি লেখা পঢ়া নহয়, আনপঢ় মানুহে হয়, আৰুনো কি ক'ম। ল'ৰাটোৰ পৰাহে আমি খাই আছোঁ, বহি আছিলোঁ। পৰেশ বৰুৱা ডাঙৰীয়া, যদি আপুনি মোৰ ল'ৰাটোক লৈ গৈছে তেতিয়াহ'লে আপুনি মানে আপোনাৰ থ্ৰ'ৰ পৰা মানে মোক জনাব লাগে, ফোন কল যি বি কিবা সহায় সহযোগ লৈ পিনি আপুনি জনাব লাগে মোকে যে মই আনিছোঁ। কাৰণ এনেইতো মই সঠিক হোৱা নাই এতিয়ালৈকে মোৰ ল'ৰাটো আপুনি লৈ গৈছে বুলি, মই কনফাৰ্মটো মই এতিয়ালৈকে গম পোৱা নাই। যাতে যদি লৈ গৈছে ভালে ভালে আপুনি ঘূৰাই দিয়ক। এয়া অসম অৰুণাচল সীমান্ত। অপহৃত গৌতমৰ সন্ধানত এনেদৰেই চলিছে আৰক্ষী সেনাৰ অভিযান। সীমান্ত চিল কৰি দিয়া হৈছে, কিন্তু অপহৃত গৌতমৰ সন্ধান উলিয়াবলৈ এই মুহূৰ্তলৈকে ব্যৰ্থ অসম আৰক্ষী, ভাৰতীয় সেনা। ইয়াৰ মাজতে আতংকত ভুগিছে জাগুৰৰ হিমালয়া চাহ ফেক্টৰীৰ কৰ্মচাৰীসকল। অপহৰণৰ ঘটনাৰ পুনৰাবৃত্তি ঘটাৰ আশংকাত শ্ৰমিকসকলে ভয় শংকাত দিন কটাব লগা হৈছে। নিশা হ'লে একেটা কোঠাত কটাই চাহ ফেক্টৰীটোৰ কৰ্মচাৰীসকলে। ৰাতি বেলিকেও আমাৰ থাকিবলৈ অসুবিধা হৈছে, না পুলিচে আমাক কিবা এটা চিকিউৰিটি দিছে, আমি কুফলৰ পৰা গম পোৱা নাই, কাৰণে আমাৰ থাকিবলৈ অসুবিধা আছে। গোটেইখিনি মানুহ এতিয়া আমি একেলগতে থাকিবলগীয়া আছে। ভয় আৰু এইসমূহ আৰক্ষী প্ৰশাসন আপোনালোকে জনাইছেনে? আৰক্ষী প্ৰশাসনৰ এতিয়া আমাৰটোতো মালিকে জনাইছে, যেন আৰু এনেইতো গম পাইছে তেখেতলোকে, চি চি কেমেৰাটো ফুটে চাই গৈছে তেওঁলোকে। তেওঁলোকেতো জানিব লাগে যে ইয়াত আহিব লাগে, ওচৰতে কামাণ্ডো অফিচ কামাণ্ডো আছে, তেওঁলোকৰ মাজে মাজে আহিব লাগে আমাৰ ওচৰলৈ। আমাৰ ওচৰলৈ নাহে, দুদিনে আজি আহিছিলে তেওঁলোকে। এতিয়া আমাৰ ভয়ৰ কাৰণে আমি এতিয়া ঘৰলৈ যাব পৰা নাই, এফালে পুলিচ প্ৰশাসনেও আমাৰ এতিয়া যাবলৈ দিয়া নাই। এতিয়া আমাৰ থাকিবলৈ ভয় হোৱাৰ কাৰণে আমি গোটেইখিনি একেটা ৰুমতে আছোঁ গোটেইবোৰ। লক্ষণীয় যে এই গৌতম বসুমতাৰীক অপহৰণ কৰাৰ আঁৰত আলফা স্বাধীন জড়িত আছে বুলিয়েই আৰক্ষীয়ে সন্দেহ কৰিছে, কিন্তু এই মুহূৰ্তলৈকে আলফা স্বাধীন মৌন হৈ থকা বিষয়টোৱে ৰহস্যৰ সৃষ্টি কৰিছে। জাগুনৰ পৰা পৰিস্মিতা গগৈ, বৰুৱা, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।